গুড ইভিনিং এভৰিওৱান, আজি আহিছোঁ মই আমাৰ নিমনাগৰলৈ বুলি। আৰু আপোনালোকে পেণ্ডেলটো দেখি নিশ্চয় গম পাইছে কি হয়। বিয়া এখন খাবলৈ আহিছোঁ আৰু এইপিনে অৰেঞ্জ টি একাপ খাই ল'লোঁ পকৰা এটাৰ লগত, আৰু এইপিনে অলপমান বিয়াঘৰৰ ডেকৰেশ্যনবিলাককে দেখাই দিছোঁ। ভাত খাবলৈ নমতালৈকে এইবিলাককে কৰি থাকিব লগা হয় আৰু কেতিয়াবা, গম পায়নে? এইপিনে দেখিছে বাৰু ডেকৰেশ্যনটো ইমান যে ধুনীয়া লাগিছে ন, একদম ৱণ্ডাৰফুল আৰু নকওঁ আৰু। আৰু এইপিনে মোৰ লগতে আহিছে আমাৰ দাই পোৱালিটো, ইটো কি ক'ম আৰু, ইটো খাওঁ খাওঁকৈ কৈ আছে ভাত। মই কৈছোঁ ৰ ৰ অলপ সময় ৰ, খাবিগৈ আৰু ভাত। আৰু এইপিনে অৱশেষত আৰু ইয়াৰ আশাটো পূৰণ হ'ল আৰু এইপিনে খাবলৈ বুলি আহিলোঁ আমি। এইপিনে সকলোখিনি লৈ লৈছোঁ, ইমানেই যে ইয়াক আনি মই বহুত ডাঙৰ ভুল কৰিলোঁ গম পাইনে। এইপিনে মইতো নিজে ল'ব লগা হৈছে আৰু লগতে ইয়াকো দিব লগা হৈছে, দুইফালে হাত চলাব লগা হৈছে। সেইবাবে ভিডিঅ'টো অলপমান স্পীডতে কৰি দিছোঁ দেই, নহ'লে আপোনালোকে বৰিং হৈ যাবগৈ। মানে কি ক'ম আৰু, এনেকুৱা হৈ যায় কেতিয়াবা কাবা সৰু পোৱালিবোৰ লগত লৈ গ'লে, মইতো নিজে নিজকে চম্ভালিব নোৱাৰোঁ মোবাইলটোৰ সৈতে, বেলেগক লৈ যোৱাটো মানে সম্ভৱেই নহয়। তথাপিও ইয়াক লৈ গৈছোঁ আৰু, ই মোৰ খাচ পাৰ্টনাৰ যে, সেইবাবে পিছত আকৌ হেল্প নহ'ব যে ইয়াৰ পৰা মোৰ, সেইবাবে দেই। আৰু এইপিনে এতিয়া আমি বহি ল'লোগৈ, ছিটেই নাই এইপিনে, মানে ডাইনিং টেবুল নাই, সেইকাৰণে এনেকৈ কৰিয়ে খাব লাগিব আৰু, অভ্যাস আৰু অভ্যাস এনেকৈ। আৰু এইফালে দিছে চিকেন লেগ পিচ, আৰু ইয়াতে মানসক লগ পালোঁ দেই, ইয়াৰতো ভিডিঅ' ইটো খুবেই ভাইৰেল। ই বাৰু আমাৰ গাঁৱৰে হয়, একেবাৰে নিচে কাষতে। আপোনালোকে ইয়াৰো ভিডিঅ'বিলাক চাব, মোকো অলপমান মৰম দিব আগতকৈ অলপমান বেছিকৈ, আশা কৰিলোঁ। আৰু এইপিনে কি কি খাইছোঁ কৈ দিছোঁ বাৰু, চিকেন লেগ পিচ, মাটন দিছিলে, আৰু এনেকৈ চাহি পনীৰ দিছিলে, আচাৰ কিবাকিবি লৈছোঁ আৰু নৰ্মেলকৈ, বেছি খালে কথাটো বেয়া হ'ব যে সেইবাবে। আৰু এইপিনে আমাৰ গাঁৱৰে মেঘালী মাক খুৰী আহিছে, খুৰী কৈছে ভিডিঅ' বনাইহি আকৌ মোকো, কেনেকৈনো ভিডিঅ' নবনোৱাকৈ থাকোঁ, হয়নে বাৰু। আৰু এইপিনে মিঠাই অকণমান টেষ্ট কৰি চালোঁ, আৰু ইয়াতে গণেশ বাবা ফটোখন মানে মূৰ্তিটো ইমান ধুনীয়াকৈ সজাই থৈছে নহয় বিয়াঘৰতে, দেখি খুবেই ভাল লাগিলে। ভাবিলোঁ সন্ধিয়া বেলিকা ঘৰলৈ উভতানি বেলিকাতে দেউতালৈ বুলি চানা লৈ যাওঁ। আৰু এইপিনে চানা দেখিছেনে বাৰু, নিমনগৰ চানা ইমানখিনি দিয়ে। আৰু আজিলৈ ভিডিঅ'টো ইমান এইবাবে।